নমস্কাৰ মেজমেলৰ মজিয়ালৈ আপোনাক জনাইছোঁ আন্তৰিক আদৰণি প্ৰিয় দৰ্শক ইতিমধ্যে আপোনালোক জ্ঞাত যে আজি ৰাতিপুৱাই সদৌ অসম ছাত্ৰ সন্থাৰ সদৰ কাৰ্যালয় শ্বহীদ নাশত উপস্থিত হৈছেগৈ অসম চুক্তি ৰূপায়ণৰ নতুনকৈ দায়িত্বপ্ৰাপ্ত মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু এই বিষয়টোৰ গুৰুত্ব অসমৰ জনসাধাৰণৰ বাবে খিলঞ্জীয়া জনসাধাৰণৰ বাবে আটাইতকৈ বেছি যোৱা ত্ৰিছ পঁয়ত্ৰিছ বছৰে এই চুক্তিখন ৰূপায়ণৰ কোনো অগ্ৰগতি নেদেখি খিলঞ্জীয়া মানুহ হতাশাগ্ৰস্ত হোৱাটো একান্ত স্বাভাৱিক এনে অৱস্থাত আঞ্চলিক দল এটাৰ নেতৃত্বক আৰু সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি অতুল বৰাক এনে এটা দায়িত্ব দিয়াত সকলোৱে আশা বিচাৰি পাইছে আৰু আজি প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত অতুল বৰা বৰা ডাঙৰীয়াই বহুত ধন্যবাদ আপুনি এই কভিড পৰিস্থিতিৰ মাজতো আমাৰ মাজত উপস্থিত হ'লহি আজি পুৱাই আপুনি সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ গৈছিল আৰু আপোনালোকে আলোচনা কৰিলে ডক্টৰ সমজল ভট্টাচাৰ্যও আছিল যে অসম চুক্তি ৰূপায়ণত আপুনি তেওঁলোকৰ সহযোগ বিচাৰিছে আপুনি সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি আছিল আপুনি দীৰ্ঘদিন ধৰি ত্ৰিপাক্ষিক আলোচনাত অংশগ্ৰহণ কৰিছিল ইয়াৰ পিছত আপুনি নতুনকৈ এইবাৰ আপুনি অসম চুক্তি ৰূপায়ণৰ দপ্তৰটো পাইছে আপোনাৰ ইমানদিনীয়া অভিজ্ঞতাৰ পৰা এই কথাটো আপুনি কেনেকৈ ভাবিছে যে অসম চুক্তি ৰূপায়ণৰ সন্মুখত প্ৰধান প্ৰত্যাহ্বানবোৰ কি কি হ'ব পাৰে কি কি বাধা আহে একচুৱেলি চাওক ঊনৈছশ পঁচাশী চনতেই অসম চুক্তি স্বাক্ষৰিত হৈছিল ঊনৈছশ ঊনআশী চনৰ পৰা পঁচাশী চনলৈ ৰাজ্যজুৰি গণ আন্দোলন হৈছিল বিদেশী নাগৰিক বহিষ্কাৰৰ দাবীত যি গণ আন্দোলনত আঠশ শ্বহীদ ষাঠিজন শ্বহীদ হৈছিল নিৰ্যাতিত হৈছিল ধৰ্ষিত হৈছিল তাৰপিছত আজি বহু বছৰ পাৰ হৈ গ'ল চুক্তি ৰূপায়ণৰ বাবে অসম গণ পৰিষদ দলো এটা সময়ত চুক্তি ৰূপায়ণৰ প্ৰতিশ্ৰুতিৰেই ক্ষমতালৈ আহিছিল হয় চুক্তিৰ বিভিন্ন দফা কার্যকরী হল অন্যান্য দফা গুরুত্বপূর্ণ কিন্তু মূল ইস্যুটির ক্ষেত্র বিদেশী নাগরিক চিনাক্তকরণ আর বহিষ্করণ সেই ইস্যুটির ক্ষেত্রে সফল কাম হব নে সেই সময় আই এম টি আইন আসিল মূল হ্যাঙার ইলিগাল আই ইমিগ্রেন্স ডিটার্মিনেশন বাই ট্রাইব ট্রাইব্যুনেল এক নাইনটিন এইটি থ্রি তারপর আইন বাতিল হল বহুত সরকার আহিল আর গল আর সেই সময় আপনি কোর দরে চুক্তিৰ পিছত ময়ো সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক সভাপতি উপদেষ্টা দায়িত্ব বহন কৰিছিলোঁ অসমৰ ছাত্ৰ সমাজে গৰুৰ দায়িত্ব আমাৰ ওপৰত অৰ্পণ কৰিছিল আৰু আমি বহু যুঁজিছোঁ এইটোৰ কাৰণে সেই সময়ত থকা ৰাজ্য চৰকাৰ সেই সময়ত থকা কেন্দ্ৰীয় চৰকাৰৰ লগত বহুবাৰ বহু লাৰ্নিং আলোচনা সময়ে সময়ে টাইম বণ্ড প্ৰগ্ৰেম কিন্তু গালু বালু খোলাকতি তাল এতিয়া কথা হ'ল যে আজি অসম চুক্তি ৰূপায়ণৰ দৰে গুৰু দায়িত্ব এটা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা ডাঙৰীয়াই আমাৰ ওপৰত অৰ্পণ কৰিছে আৰু ময়ো ছিনচিয়াৰলি কাম কৰিম বুলি সংকল্প লৈছোঁ এই ক্ষেত্ৰত হয় আপুনি কোৱাৰ দৰে অসমৰ খিলঞ্জীয়া মানুহৰ বহুত আশা আৰু বহুত বেদনা আছে চুক্তিখন সঠিকভাৱে ৰূপায়ণ নকৰাক লৈ এতিয়া আমি ভালটোৱেই আশা কৰিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াইও যথেষ্ট মই দেখিছোঁ যে তেখেত বহুত চিৰিয়াছ এই বিষয়টোক লৈ কাৰণ মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে চুক্তিৰ মূল দফাটো ৰূপায়ণ নহ'লেও বাকী কেতবোৰ দফা নুমলীগড় ৰিফাইনেৰী কেছ কেকাৰ আই আই টি এনে বহুবোৰ অনুষ্ঠান দলং শংকৰদেৱ কলাক্ষেত্ৰকে ধৰি বহুবোৰ কাম হৈছে নোহোৱাকৈ থকা নাই সীমান্ত এতিয়া প্ৰায় চিল হোৱাৰ পথত এনেকুৱাবোৰ কাম হৈছে অসম চুক্তিৰ এটা ডাঙৰ ফল নুমলীগড় ৰিফাইনেৰী ত' আমি এইটো কথা সকলোৱে নিশ্চয় আমি ভাবোঁ যে প্ৰত্যক্ষ কৰিছে দেখিছে যে প্ৰথমখন কেবিনেটতে চৰকাৰে যিটো ইকুইটি চেয়াৰ ষ্টেট গভমেণ্টৰ সেইটো বৃদ্ধি কৰিছে অলম'ষ্ট ডাবলতকৈ বেছি টুৱেণ্টি ছিক্স পাৰ্চেণ্ট ছাব্বিছ শতাংশ ছাব্বিছ শতাংশলৈ যিটো সদৌ অসম ছাত্ৰ সন্থা বা অসমক ভালপোৱা ৰাইজে মনে প্ৰাণে কামনা কৰে যে আমাৰ হাতত থাকোঁ আৰু বাকী কিছুমান কাম যোৱা বছৰ আমাৰ চৰকাৰখনে হাতত লৈছে যিটো কাম বহুদিনেই আচলতে আগতেই হ'ব লাগিছিল শ্বহীদ স্মাৰক উদ্যান এখন ডাঙৰ উদ্যান উত্তর পুরুষে নিশ্চয় এই আন্দোলন তোর সম্পর্কে জানিব কাম করার জাতির হক দেশের হক মানুষ হকে কাম করার অনুপ্রেরণা পাব সেই উদ্যান আৰু আর গ্রন্থ রচনার কাম এটা লাগছিল তার ইতিমধ্যে এখন গ্রন্থ প্রকাশ হয়েছে আর বাকি আজি কেইদিনমানৰ আগতে বহিছিলোঁ অহা দহ ডিচেম্বৰৰ ডাঙৰীয়া মই এটা কথা জানিব বিচাৰিম সেইটো হৈছে যে অসম চুক্তিৰ দুটা অংশ এটা কঠিন অংশ আৰু এটা কোমল অংশ হাৰ্ড পাৰ্ট এণ্ড চফ্ট পাৰ্ট চফ্ট পাৰ্টটো হৈ গ'ল আই আই টি হ'ল ইউনিভাৰ্চিটি হ'ল ৰিফাইনেৰী হ'ল কলাক্ষেত্ৰ হ'ল এইবিলাক হ'ল কিন্তু যিটো হাৰ্ড পাৰ্ট কঠিন অংশ যিটো মানুহৰ লগত জড়িত সেই অংশটো যেতিয়া আপুনি ৰূপায়ণ কৰিবলৈ যায় তেতিয়া তাত ৰাজনীতিৰ বাহিৰে একো নহয় আন্দোলন যি মুহূৰ্তৰ পৰাই আৰম্ভ হৈছিল তাৰ কিছুদিনৰ পিছৰে পৰাই অল আছাম মাইনৰিটি ষ্টুডেণ্টছ ইউনিয়ন বুলি এটা সংগঠন গঢ় লৈ উঠিল তাৰমানে ইতিমধ্যে সংখ্যালঘুসকল ভীতিগ্ৰস্ত হ'লেই আৰু লগে লগেই দুয়োফালৰ পৰা কংগ্ৰেছ বিজেপি কমিউনিষ্ট সকলোৱে অগপ সকলোৱে ৰাজনীতি কৰিছে এতিয়া কথাটো হ'ল যে ইছুটো যিহেতু ৰাজনৈতিক এই কথাটো আপুনি অস্বীকাৰ ইছুটো ৰাজনৈতিক এতিয়া সদৌ অসম ছাত্ৰ সন্থা আৰু অসমৰ জনগণে যেতিয়া আন্দোলনটো আগবঢ়াই নিছিল তেতিয়া লক্ষ্য আছিল খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু যেতিয়া বিষয়টো আহি ভাৰতীয় জনতা পাৰ্টীৰ হাতত পৰিছেহি তেতিয়া এইটোত এটা হিন্দুত্ব এজেণ্ডা সোমাই গৈছে এটা আপনি যেটা চুক্তি যায় যাব আপোনাৰ হাতত থকা খিলঞ্জীয়া এজেণ্ডা আর চৰকাৰৰ হাতত থকা হিন্দুত্ব এজেণ্ডাখনের মাজত সংঘাত নহবনে আপুনি কি কয় মই ভাবিছোঁ যে এই বিষয়টোৰ এটা সুমীমাংসা নিশ্চয় উলিয়াব পৰা যাব ইয়াৰ কাৰণে লাগে ৰাজনৈতিক ইচ্ছা সদৌ অসম ছাত্ৰ সন্থাৰ হৃদপিণ্ডস্বৰূপ আজি শ্বহীদ ন্যাসলৈ মই পুৱাৰ ভাগতে গৈছোঁ হয় আগতেই ইনফৰ্ম কৰিয়ে গৈছোঁ এটা বৃহৎ গেপো হৈছিল আপোনালোকে জানেই হয় ত' আজি তেখেতসকলে যি আন্তৰিকতা প্ৰদৰ্শন কৰিছে এগৰাকী সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সৈনিক হিচাপে মই তাৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা ডক্টৰ শৰ্মা ডাঙৰীয়া সভাপতি দীপাংকৰ নাথ ডাঙৰীয়া আৰু সাধাৰণ সম্পাদক শংকৰ প্ৰসাদ বৰুৱা ডাঙৰীয়া লগতে অন্যান্য নেতৃবৃন্দক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু তেখেতসকলৰ লগত শ্বহীদ নিৰ্ আৰু নিৰ্যাতিত সাহায্য ন্যাসৰ সভাপতিকে ধৰি বহুকেইগৰাকী বিষয়বীয়া আছিল সম্পূৰ্ণ এই ভিজিত মোৰ এইটো কি সৌজন্যমূলক আৰু আমাৰ সদ্ভাৱটো প্ৰকাশ কৰিবৰ কাৰণে গৈছে আৰম্ভণি যে মই ভাবোঁ যে গুড বিগিনিং আৰু তেখেতসকলক আমাৰ মনৰ কথাখিনি আমি খুলি কৈছোঁ মোৰ মনৰ কথা বুলিয়ে নহয় চৰকাৰৰ মনৰ কথা আপুনি কৈছে যে চুক্তিখনত দুটা পাৰ্ট আছে এটা ছফ্ট আৰু এটা হাৰ্ড মই ভাবোঁ যে কোনো এটাই ছফ্ট নহয় হাৰ্ড আৰু হয় তথাপিতো আমি তেনেকৈ ডিফাইন কৰিব পাৰোঁ কিন্তু সকলো বিষয় অসমৰ স্বাৰ্থজড়িত বিষয় অসমৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আজি ধৰক ৰিফাইনেৰি হওক গেছ কেকাৰ হওক অন্যান্য দলং চলং ডেভেলপমেণ্টটো লাগিবই আমাক কিন্তু বাকী এইটো অংশ টাফ এইটো আপুনি ঠিকেই কৈছে গতিকে ইয়াত কনষ্টিটিউচনত ছেফগাৰ্ড দিয়াৰ কথা আমাক কোৱা হৈছিল চুক্তিত আপুনি জানেই চুক্তিখন কৰোঁতে যশ্রুতি দিয়া হয়েছিল নাইনটিন সেভেন্টি ওয়ান পঁচিশ মার্চের পিছনে যাব ইত্যাদি আইন যেটি আইন থাকি রাখি পেল এই হৈছে কে গতি চুক্তি এটা ৰাজনীতি রাজনীতি আসিল মহামান্য উচ্চতম ন্যায়ালয়ে এই যে বাতিল কৰিলে আমি একটা নতুন রাস্তা পালো এনআরসি আপডেশনের কামট আমি আমার সরকারখানে সিনসিয়ারলি এই ক্ষেত্রে কৰাটো বিচাৰিছিলোঁ মই কওঁ যে চুক্তি অসম চুক্তি ৰূপায়ণ অসম চুক্তি ৰূপায়ণ বিভাগটোত মই ডিপাৰ্টমেণ্টৰ ভিতৰলৈকে সোমাবলৈ মোক কিছু সময় লাগিব মই যিহেতু থেড বেয়াৰ এই সম্পৰ্কে আলোচনা আৰম্ভ কৰা নাই বিভাগৰ বিষয়াসকলৰ লগতে এইবিলাক বা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে বোলক কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ সদিচ্ছাটো প্ৰকাশ কৰিছে যে আমি কিবা আমি কৰিম এইবাৰ আমি কৰিম জাতি মাটি ভেটি সুৰক্ষাৰ কাৰণে আমি এটা সুযোগ পাইছোঁ ৰাইজে সুযোগ দিছে আৰু ইয়াৰ আমি সদ্বৱহাৰ কৰিব লাগিব এই কথাটো স্পষ্ট মনটো খোলা তেখেতেও আলোচনা কৰিব ছাত্ৰ সন্থা আৰু বিশেষকৈ অন্যান্য যিবিলাক সংগঠন যিবিলাক অসম আন্দোলনৰ লগত জড়িত আছিল মই সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ওচৰতো যাম বা আন্দোলনৰ যিসকল অংশীদাৰ আছিল ব্যক্তি আছিল সেইসকলৰ লগতো দিহা পৰামৰ্শ কৰিম গতিকে মই ভাবোঁ যে এইটো এটা য'ত মানে যত ইচ্ছা থাকে তোটা এটা পথ থাকে মই বুজি আপোনাৰো আছে হয় আছে হয় কিন্তু মই আপোনাক মানে আপোনাৰ পৰা জানিব লগা কথাটো হল যে যি সময়ত আপোনালোকৰ ৰাজনীতি আছিল আৰু আপোনালোকৰ আন্দোলনৰ মূল উদ্দেশ্য আছিল ইনক্লুছিভ যে এসত্তৰ চনৰ পিছৰ জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সকলো বিদেশী যাব লাগিব বিজেপিৰ কাৰ্যসূচীটো হল যে এটা বিশেষ ধৰ্মৰ মানুহক ৰাখিব লাগিব তেখেতলোকে এটা কথাই কৈছে যে আপুনি জানেই দেশ বিভাজনৰ সময়ত দেশ বিভাজনৰ সময়ত যিটো প্ৰতিশ্ৰুতি বা যিটো বুজা পৰা হৈছিল আজি নেহেৰু বা সেইসকলৰ সেই সময়ছোৱাত গতিকে সেইসকলৰ সেইসকলৰ কথা এটা নথকা নহয় কিন্তু বাকী অন্য কথাবোৰ আজি মই ডিটেইলছ আলোচনা কৰিব নোখোজোঁ যিহেতু বিষয়টোৰ লগত মই এতিয়া জড়িত নহয় আৰম্ভণিৰ পৰা জড়িত যদিও দপ্তৰটোৰ কেৱল দায়িত্ব লৈছোঁৱেই গতিকে এই কথাখিনি মই ভাবোঁ যে আলাপ আলোচনা কৰিলে ইয়াৰ সমাধানৰ পথ ওলাব হয় আৰু আমি বাস্তৱ দৃষ্টিভংগী আগবাঢ়িব লাগিব কাৰণ এটা কথা আপুনি দেখিছে নাইণ্টিন এইট্টি ফাইভৰ পৰিৱেশ কেতিয়া নাই নাইনটিন চেভেণ্টি নাইনত আন্দোলনৰ নেতৃত্বই যিমান বিদেশী আছে বুলি কৈছিল ভাবিছিল পিছত আছেনে নাচে সেই কথাও বুজি পোৱা নগ'ল মানে স্পষ্ট নহ'ল বুজিছেনে কথাটো তাৰপিছত যদি সীমান্তটো আপুনি জানেই অ'পেন হৈ আছিল তাৰপিছত কিমান আহিল সেই সম্পৰ্কেও কোনো ধাৰণা কোনো স্পষ্ট ডাতা আমাৰ হাতত নাই গতিকে বাস্তৱ পৰিস্থিতিটো অনুধাৱন কৰি বাস্তৱৰ লগত কিন্তু আমি যাব লাগিব কাৰণ আন্দোলনটো মই নিজে কৰিছোঁ সংগ্ৰাম নিজে কৰিছোঁ কৰাৰ মন এটা আছে কিন্তু মই দেখিলোঁ মই চাওক ছাত্ৰ সন্থাত বিভিন্ন দায়িত্বত থাকিলোঁ ঠিক তেনেকৈ আমি ভাবিলোঁ যে অকলে আমি নোৱাৰোঁ উত্তৰ পূৰ্বাঞ্চলৰ কেওখন ৰাজ্যৰ যিবিলাক মেজৰ ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন আছিলে যেনে নাগালেণ্ডত নাগালেণ্ডৰ নাগা ষ্টুডেণ্টছ ফেডাৰেচন মিজোৰামৰ মিজো জিৰলৈ প'ল মেঘালয়ৰ খাচী ষ্টুডেণ্টছ ইউনিয়ন গাৰু ষ্টুডেণ্টছ ইউনিয়ন অৰুণাচলৰ আপছু তেনেধৰণৰ মণিপুৰৰ মণিপুৰ ষ্টুডেণ্টছ ইউনিয়ন হয় এনেধৰণে চবকে লগ লগাই এটা কৰ্ডিনেশ্যন কমিটি ফৰ্ম কৰিছিলোঁ মই প্ৰথমটাৰ কৰিছিলোঁ হয় তাৰপিছত নামটো সলনি হৰি নেচ আমি একেলগে জইণ্টলি আমি বন্ধ দিছোঁ কাৰণ তেওঁলোকেও বুজি পাইছে যে আছাম উইজ আছাম ইজ দ্য গে'টৱে অৱ দৰ্থ ইজ হয় গতিকে এই প্ৰব্লেমটো ইয়াত দেখা দিয়া মানে সম্প্ৰসাৰিত হ'ব গতিকে আমি বন্ধৰ দৰে কঠোৰ কাৰ্যসূচী টু ডেইজ আমি বন্ধ লৈছিলোঁ যিটো বন্ধ ওৱা ট'টেলি স্পটেনিয়াছ ট'টেলি স্পটেনিয়াছ ট'টেল বন্ধ এইটো ভাই বনোৱাৰ কথা তেনেধৰণে আমি বহুবোৰ কাৰ্যসূচী সেই সময়ত ৰূপায়ণ কৰি গৈছোঁ তো হোম মিনিষ্ট্ৰীৰ লগত আমি বহুবাৰ আলোচনা কৰিলোঁ দেশৰ এনে এজন হোম মিনিষ্টাৰ নাই এনে এজন প্ৰধানমন্ত্ৰী নাই যাৰ লগত আমি এই সম্পর্কে আলোচনা করা নাই বহুত বিষয়া গোল কোনো আহি গোল গ্রিটায়ার হল বহুত বহুত কিন্তু সমাধানের রাস্তা কি তারপর নিজেও আহি আহি এটা সময় আজ এই পর্যায়ে পাইছোঁ গিয়ে বিগত দিনের অভিজ্ঞতা আর আন্দোলন করার সকল সেই সময়ের পরে গোট পরিবেশ পরিস্থিতি সঠিকভাবে হৃদয়ঙ্গম করে বাস্তব ৰাস্তা কিন্তু উলিয়াব লাগিব আদাৰৱাইজ এনেই ৰাজনৈতিক ইছ্যু আপুনি কোৱাৰ দৰে কিন্তু প পলিটিকেল কাৰণত যদি আমি অকল ফাইট কৰি থাকোঁ যুঁজ কৰি থাকোঁ সমস্যা সমস্যা হৈ থাকিব আৰু এই ইছ্যুটোলৈ মই ভাবোঁ যে আমি কোনেও ৰাজনীতি কৰা উচিত নহয় কাৰণ আমাৰ সামগ্ৰিকভাৱে আমাৰ কথা বতৰাবোৰ এনেকুৱা হ'ব লাগে চিন্তাধাৰাবোৰ এনেকুৱা হ'ব লাগে যে য'ত আমি ৰাজ্যখনৰ জনসাধাৰণৰ সুৰক্ষিত এটা ভৱিষ্যত দেখোঁ ধন্যবাদ বৰা ডাঙৰীয়াই বাস কৰা সকলো ধৰ্মাৱলম্বী ভাষা বাকী জাতি জনগোষ্ঠীৰ লোক সুৰক্ষিত অনুভৱ কৰে ধন্যবাদ বৰা ডাঙৰীয়া এইখিনিয়ে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেহেল মেজমেলৰ মজিয়ালৈ পুনৰ আদৰণি আৰু আমাৰ আজি আমাৰ মাজত উপস্থিত অসম চুক্তি ৰূপায়ণ দপ্তৰৰ মন্ত্ৰী অতুল বৰা বৰা ডাঙৰীয়া আপুনি এটা ইতিবাচক দৃষ্টিভংগীৰে অসম চুক্তিখন ৰূপায়ণ কৰিব খুজিছে এসত্তৰ চনৰ পিছত অহা কোনো এজন বিদেশীও অসমত আপুনি ৰাখিব বিচৰা নাই এই সদিচ্ছা আপোনাৰ আছে আৰু চৰকাৰৰ আছে সেই কথা মই নিশ্চিত কিন্তু ইয়াৰ বাবে যিখন ভিত্তি পত্ৰ কিহৰ ভিত্তিত আপুনি এই যাচাইটো কৰিব এই পৰীক্ষণটো কৰিব এইটো হৈছে নেচনেল ৰেজিষ্টাৰ অফ চিটিজেন এখন দলিল লাগিব আৰু সেইখন ইতিমধ্যেই প্ৰস্তুত হৈছে আৰু বিতৰ্কৰ মাজত সোমাই পৰিছে এই প্ৰসংগত মই লুৰিণজ্যোতি গগৈৰ এটা ইণ্টাৰভিউ লৈছিলোঁ তাত মই কেইটামান ক্লিপিং দেখুৱাইছিলোঁ সেই ক্লিপিংকেইটা মই আকৌ এবাৰ আপোনাক দেখুৱাব খুজিছোঁ আপুনি এবাৰ চাই লওঁ নাগৰিকপঞ্জীৰ বিষয়টো উত্থাপন কৰিব খুজিছোঁ নাগৰিকপঞ্জীৰ মোৰ যিটো প্ৰশ্ন মই সুধিব বিচাৰিছোঁ সেইটো তিনি তৰূপীয়া গতিকে মই দুটামান ক্লিপিং চাই লওঁ প্ৰথমতে প্ৰথমতে মই ক্লিপিংটো চাম যে ৰঞ্জিত দাসৰ বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ এখন সংবাদমেল এখন এন আৰ চি হোৱাটো অসমৰ জনগণৰ লগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিচাৰিছিলে কিন্তু দুহেজাৰ সোতৰ চনৰ তেৰ জুলাইত এন আৰ চিৰ কামত হস্তক্ষেপ নকৰিবলৈ মহামান্য উচ্চতম ন্যায়ালয়ে মহক মাননীয় মুখ্যমন্ত্ৰীক সকীয়াই দিয়াৰ পিছত এন আৰ চিৰ সমন্বয়ক প্ৰতি ঘাটিলাই দুই এটা সংগঠনৰ পৰামৰ্শ অনুযায়ী দুই এটা হাজেলাৰ ব্যক্তিগত খিয়াল সুচিমতে যে প্ৰতীক হাজেলাই নিজৰ খেল খুচি মতে দুই এটা সংগঠনৰ পৰামৰ্শ মতে বিদেশীৰ নামযুক্ত আৰু স্বদেশীৰ নাম বহিৰ্ভূত এখন এন আৰ চি পাবলৈ গৈ আছো সেইটো এক নম্বৰ অভিযোগ এইটো আপুনি মনত ৰাখিব দ্বিতীয় ক্লিপিংটো মই চাওঁ দ্বিতীয় ক্লিপিংটোত ৰঞ্জিত দাসে কি কৈছে আৰু আমি যুক্তি সহকাৰে কৈছো যেতিয়া কৈছিলে অসমীয়া যিসকল বিষয়াই কান্দি কান্দি হাজেলাই ধমকি দিছে যে আপোনালোকে স্পীকিং অৰ্ডাৰত কোনো সন্দেহজনক বুলি নুলিখিব তেওঁলোকে বাৰ্থ চাৰ্টিফিকেট যি দিয়ক ৰঞ্জিত দাসে এই সাক্ষাৎকাৰত এটা অতি গুৰুত্বপূৰ্ণ অভিযোগ আনিছে কৈছে যে বহুতো অসমীয়া বিষয়াই কান্দি কান্দি টেলিফোন কৰিছে যে তেওঁলোকক ধমকি দিছে বিদেশীৰ নাম অন্তৰ্ভুক্ত কৰিবৰ কাৰণে কোনো ধৰণৰ বাৰ্থ চাৰ্টিফিকেট সকলো গ্ৰহণ কৰিবলৈ কৈছে মই আহ্বান জনাইছো এই মুহূৰ্তত তেনেকুৱা এন আৰ চিৰ কামত জড়িত থকা বহু কৰ্মচাৰী বিষয়াই নিশ্চয় এই কাৰ্যসূচী চাই আছে আপোনালোকক যদি কেতিয়াবা তেনেকুৱা কৰা হৈছিল টেলিফোন যোগে ভাবুকি ধমকি দিয়া হৈছিল তেনেহ'লে এতিয়া লাইভ ষ্ট্ৰীমিং চলি আছে ফেচবুকত এতিয়া লাইভ ষ্ট্ৰিমিং চলি আছে ইউটিউবত আপোনালোকে আপোনালোকৰ মতামত দিব পাৰিব ভয় নকৰিব আপোনালোকৰ নাম আমি গোপনে ৰাখিম আপোনালোকে মুকলিকৈ আপোনালোকৰ কথাখিনি ব্য ব্যক্ত কৰক খালি আমি আপোনাৰ এটাই পৰিচয় ল'ম যে আপুনি সঁচাকৈয়ে এন আৰ চিত কাম কৰিছিলে নে নাই মই ঘূৰি আহিছোঁ লুৰিণজ্যোতি গগৈৰ ওচৰলৈ আমি এতিয়া শুনিম তৃতীয় এটা ক্লিপিং তাৰপিছতে প্ৰশ্নটো আহিব তৃতীয় ক্লিপিংটো তরুণ গগৈ যে যেতিয়া চল্লিছ লাখ ওলালে কৈছে এইবোৰ হ্যাঁ বিদেশী এওঁলোকক মই আমি খেদিম পিছত যেতিয়া গম পালে যে এইখিনিয়ে বিদেশী নহয় এইখিনি স্বদেশী আৰু এইখিনি কি কয় তেওঁলোকক ভোট দিয়া বেছিভাগ বঙালী হিন্দু নেপালী আছে এতিয়া মোৰ প্ৰশ্নটো হল ৰঞ্জিত দাসে কৈছে যে অসমীয়া বিষয় কান্দি কান্দি কোৱাৰ কাৰণেই তেওঁলোকে এন আৰ চিখন নাকচ কৰিলে কৈছে দুই এটা সংগঠনৰ পৰামৰ্শ তাৰ ভিতৰত আচু এটা কাৰণ আচুৰ লগত আটাইতকৈ বেছি সংখ্যক সভা এন আৰ চি কৰ্তৃপক্ষৰ হৈছে আৰু তৰুণ গগৈয়ে কৈছে যে কেৱল মাত্ৰ নিজৰ ভোট বেংকটো নিৰাপত্তাৰ স্বাৰ্থত এওঁলোকে এন আৰ চিখন ৰিজেক্ট কৰিছে এওঁলোকে এন আৰ চি খন নাকচ কৰিছে আপোনাৰ অবজাৰ্ভেশ্যনটো কি আপোনাৰ পৰ্যবেক্ষণৰীয়া এই গোটেইখিনি ক্লিপিং আপোনাক দেখুওৱাৰ মোৰ এটা উদ্দেশ্য আছে আপুনি অকণমান আগতে কৈছে যে আন্দোলন চলি থকা অৱস্থাত কিমাননো বিদেশী আছিল এই সম্পৰ্কে স্পষ্ট ধাৰণা কাৰো নাছিল তাৰ পিছত সীমান্ত উন্মুক্ত আছিল কিমাননো বিদেশী সোমাল এই কথাটোৰো কোনো স্পষ্ট ডেটা নাই এতিয়া যেতিয়া এন আৰ চিখনত তৰুণ গগৈয়ে যিটো অবজাৰভেশ্যন দিছে যেতিয়া এন আৰ চিখনত চল্লিছ লাখ পালেগৈ তেতিয়া সকলো উৎফুল্লিত হ'ল যে এইবাৰ বিদেশী বহুত লাল বিদেশীবোৰ খেদিব কিন্তু যেতিয়া আচল পৰীক্ষণ হ'ল তেতিয়া তাৰ সংখ্যাটো কমি গ'ল আৰু লগে লগে ভাৰতীয় জনতা পাৰ্টীয়ে সেইখন নাকচ কৰিলে ৰঞ্জিত দাসে দুয়োটা কথাতে কৈছে এইটো নাকচ কৰিছে তেওঁলোকে নামানে এতিয়া আপুনি যিটো অবজেক্টিভ যিটো মানে যিটো পৰিস্থিতি বাস্তৱৰ আপুনি কি ধৰণে আগবাঢ়িব এই পৰিস্থিতিত আপুনি কিন্তু ডাটা নাই বুলি আগতে কৈ থৈছিল ঠিক কিছু ডাটা আছে একেবাৰে ডাটা একেবাৰে নোহোৱাও নহয় ডাটা একেবাৰে নোহোৱা নহয় ডাটা আছে আৰু এটা সময়ত তেতিয়াৰ মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই অসম বিধানসভাত এটা সংখ্যা দিছিল কিমান লাখ বিদেশী আছিল পিছদিনাই যেনিবা ৰাজনৈতিক হেঁচাত এছামৰ হেঁচাত তেওঁ ষ্টেটমেণ্ট চেঞ্জ কৰি দিলে ঠিক তেনেকৈ মন্ত্ৰী হয়

এই কিতাপখন আপুনি এবাৰ চালে হয় আপুনি মই ভাবোঁ আপুনি উপকৃত হ'ব ন' লেন্স পিপল অভিষেক চাহাৰ এই কিতাপখন আপুনি তাত আপুনি এই এন আৰ চি আৰু এই ডেটাটোৰ আপুনি যিটো খুব গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিছে হয় ইয়াত আপুনি এইখিনি কথা পাব মই এইখিনি বিষয়ে আলোচনা কৰিব নোখোজো ডেফিনেটলি মই আলোচনা কৰিম হয় কিন্তু এখন শুদ্ধ এন আৰ চি আমি মনে প্ৰাণে বিচাৰোঁ হয় এখন শুদ্ধ বিদেশী নামমুক্ত এখন শুদ্ধ এন আৰ চি লাগে গতিকে তেনেকুৱা এটা আমি আশা কৰিছিলোঁ কিন্তু আপুনি এটা কথাও জানে যে এন আৰ চি সম্পৰ্কত আমাৰ গভমেণ্টে এই ক্ষেত্ৰত সম্পূৰ্ণ সহযোগিতা কৰিবলৈ ৰেডি আছিল সাজু আছিল কিন্তু মহামান্য উচ্চতম ন্যায়ালয়ে গভমেণ্টৰ কোনো কাৰণতে মানে হস্তক্ষেপ বিচৰা নাই ইভেন তেতিয়াৰ সমন্বয়ক জেলা জেলাত চৰকাৰৰ লগত মানে সম্পূৰ্ণ কোনো ধৰণৰ পৰামৰ্শ বা যোগাযোগ কৰিবলৈও তেওঁ বাৰণ বাৰণ কৰিছিল তেনেকুৱা এটা প্ৰভাৱ গতিকে সেই সময়ত বহুতখিনি যে খেলি মেলি হোৱা নাই এনেকুৱা নহয় খেলি মেলি কিছু হৈছে মেনিপুলেশ্যন হোৱাৰ কথা আমাৰ যেতিয়া আমি কৰ্মীবিলাককো কৈছিলোঁ এই দিশটোৰ ওপৰত চকু তুলিবলৈ কাৰণ তেতিয়া আমি দেখিলোঁ যে কিছু কিছু লোকাই খেলি মেলি তথ্য তথ্য মানে ডুপ্লিকেট তথ্য উলিয়াই বেলেগ বেলেগ ধৰণেৰে মেনিপুলেশ্যন কৰিছে এইটো নোহোৱা নহয় কিন্তু এতিয়া কথা হ'ল যে এইটো এটা ৰিভেৰিফিকেশ্যন হোৱাৰ নিশ্চয় প্ৰয়োজন আছে শুদ্ধভাৱে হওক ভাল বাবে হওক কথাখিনি যদি মই ভাবোঁ যে অলপ থ্ৰেড বেয়াৰ এইটো আলোচনা হ'ব লাগিব যিটো কাৰণে আমি এখন শুদ্ধ এন আৰ চি আমি পাবলৈ সক্ষম হোৱা নাই সেইটো যাতে আকৌ ৰিপিট নহয় সেইটো যাতে ৰিপিট নহয় সেই দিশটোৰ ওপৰত নিশ্চয় আমি চকু দিব লাগিব বৰা ডাঙৰীয়া এন আৰ চিৰ বিষয়টোৱে আটাইতকৈ গুৰুত্বপূৰ্ণ কাৰণ অসম চুক্তি যেতিয়া ৰূপায়ণ কৰিবলৈ আপুনি দায়িত্ব পাইছে আপোনাৰ হাতত যিখন ভিত্তি পত্ৰ হ'ব যিখন দলিল হ'ব সেইখনেই হ'ব ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীয়ন গতিকে এই বিষয়ত আৰু অলপ মানে আমি আলোচনা কৰি পিনে সুযোগ পাইছো যেতিয়া এইখিনিতে লৈছো ক্ষণিক সময়ৰ বাণিজ্যিক বিৰোধী পুনৰ ঘূৰি আছোঁ মেজমেলৰ মজিয়ালৈ আৰু মেজমেলত আজি আমাৰ মাজত উপস্থিত অসম চুক্তি ৰূপায়ণ মন্ত্ৰী মই আজি অসম চুক্তিটো বিশেষকৈ কৈছোঁ কাৰণ আজি অসম চুক্তিৰ বিষয়ে আমি আলোচনা কৰিছোঁ তেখেত আৰু কেইবাটাও দপ্তৰৰ মন্ত্ৰী কৃষি পশুপালনকে ধৰি অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰা বৰা ডাঙৰীয়া আমি বিৰতিৰ পূৰ্বে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কথা আলোচনা কৰিছিলোঁ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সম্পৰ্কত তিনিটা দৃষ্টিভংগী হৈছে আপুনি নিশ্চয় আপোনাৰ চকুত পৰিছে আপুনি ভালদৰে অধ্যয়ন কৰিছে এক নম্বৰ কথা ৰঞ্জিত দাসৰ কথাৰ পৰাই এই কথাটো স্পষ্ট যে বৰ্তমান যিটো ৰূপত এন আৰ চিখন আছে এইটো ৰূপত বিজেপিয়ে গ্ৰহণ নকৰে কি কাৰণত সেইটো বেলেগ কথা কি ৰাজনীতি আছে সেইটো তেওঁলোকৰ কথা দ্বিতীয় কথাটো হ'ল অলপতে ডক্টৰ শৰ্মা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে সীমান্ত অঞ্চলৰ বিছ শতাংশ আৰু অন্যান্য অঞ্চলত দহ শতাংশ এন আৰ চিৰ পুনৰীক্ষণ তেখেতে বিচাৰে সেইটো চৰকাৰৰ কথা বিজেপিৰ কথা সম্পূৰ্ণ নস্বাত নাকচ চৰকাৰৰ কথা বিশ শতাংশ আৰু দহ শতাংশ পুনৰীক্ষণ আকৌ এন আৰ চিৰ সমন্বয়কজনে এন আৰ চিৰ সমন্বয়কজনে ছুপ্ৰিম কোৰ্টত আজি চাৰিদিনৰ আগতে এখন পিটিশ্যন দিছে কৈছে যে এন আৰ চিত চূড়ান্ত অসোৱা আছে ইয়াক আমি এশ শতাংশ পুনৰীক্ষণ কৰিব লাগে এইটো তিনিটা দৃষ্টিভংগী নাকচ বিশ শতাংশ পুনৰীক্ষণ আৰু এশ শতাংশ পুনৰীক্ষণ এতিয়া ছাত্ৰ সন্থাৰ নেতা হিচাপে লুৰিণজ্যোতি গগৈয়ে সেই সময়ত কি কৈছিল আমি লুৰিণজ্যোতি গগৈৰ এটা ক্লিপিং চাই লওঁ কাৰণ আপুনি ছাত্ৰ সন্থাৰ লগত কথা পাতিছে তেওঁলোকক বিশ্বাসত লৈছে আমি লুৰিণজ্যোতি গগৈ এটা ক্লিপিং চাই লওঁ আহক এতিয়া এন আৰ চিত ভুল আছে এই কথাটো আপুনিও স্বীকাৰ কৰে এন আৰ চিখন তিনি দশমিক দুই শূন্য কোটি মানুহৰ এখন দলিল তিনি দশমিক দুই শূন্য কোটি মানুহৰ দলিল খনত যদি এক শতাংশ ভুল থাকে তেনেহলে তিন লাখ বিশ হাজাৰ মানুহৰ ভুল দুই শতাংশ ভুল থাকিলে ছয় লাখ চল্লিশ হাজাৰ মানুহৰ ভুল গতিকে দুই শতাংশ ভুলটো যিকোনো এখন দলিলত হব পাৰে যিকোনো এটা পৰিঘটনাত ইমান ডাঙৰ এটা অনুশীলন এই এক্সাৰচাইজটোত এই যিটো অনুশীলন এই অনুশীলনত হব পাৰে ঘটনাটো এইখিনি ৰেক্টিফিকেশ্যনৰ এইখিনি নোহোৱা কৰাৰ এইখিনি শুদ্ধ কৰাৰ কিবা উপায় আছিলে নে নাই নিশ্চয়কৈ আছিলে কাৰণ আমাৰ ওচৰত আধাৰ ইতিমধ্যে আহি গৈছে বিশেষকৈ অৰিজিনেল ইনহেবিটেণ্ট সম্পৰ্কীয় যিটো কথাটো ইতিমধ্যে যিহেতু ইয়াৰ এটা পৃথকীকৰণ হৈ গৈছে ছেগ্ৰিগেশ্যন হৈ গৈছে গতিকে ইয়াৰ পিছত এই বস্তু এই গোটেই সংখ্যাটোকে আধাৰ হিচাপে লৈ ৰেক্টিফিকেশ্যনৰ কামটো তেওঁলোকে কৰিব পাৰে বা কৰাৰ তেওঁলোকৰ এটা ৰণকৌশল তেওঁলোকে তৈয়াৰ কৰিব লাগিছিল তাকে নকৰি হিন্দু মুছলমানৰ এটা মানুহৰ মাজত বিভাজন আনিবৰ কাৰণে তেওঁলোকৰ যিটো ৰাজনৈতিক যিটো এজেণ্ডা যিটো লক্ষ্য সেইটো পূৰণ কৰিবৰ কাৰণে কংগ্ৰেছৰ দৰে তেওঁলোকে ব্যৱহাৰ কৰিছে কংগ্ৰেছে যেনেকৈ বিদেশীক তেওঁলোকে এটা ইছ্যু এটা ভোট বেংকৰ ৰাজনীতি কৰিছে এওঁলোকেও এ কংগ্ৰেছে কৰিছিল ধৰ্মীয় সংখ্যালঘু সংখ্যালঘুসকলক লৈ ভোট বেংকৰ ৰাজনীতি অবৈধ যিসকল আছে এইসকলে ভাষিক বিজেপি চৰকাৰে ভাষিক সংখ্যালঘু যিসকল অবৈধ আছে তেওঁলোকক লৈ ৰাজনীতি কৰিব খুজিছে এয়া হ'ল চতুৰ্থ দৃষ্টিভংগী সদৌ অসম ছাত্ৰ সন্থাৰ তদানীন্তন নেতা লুৰিণজ্যোতি গগৈয়ে কৈছে যে নাগৰিকপঞ্জীখন শুদ্ধকৰণৰ শুদ্ধকৈ প্ৰকাশ কৰাৰ এতিয়াও বহুত উপায় আছে চুক্তি ৰূপায়ণ মন্ত্ৰী হিচাপে আপোনাৰ কি ধাৰণা তিনিটা মই আগতকৈ আৰু এটা চতুৰ্থ মানে পুনৰীক্ষণৰ প্ৰয়োজন আছে চৰকাৰৰ দৃষ্টিভংগীটো ইতিমধ্যে আমাৰ মুখ্যমন্ত্ৰীয়ে কয় ডাঙৰীয়াই কৈছে হয় গতিকে ময়ো বিশ্বাস কৰোঁ যে এতিয়াও আমাৰ ৰাস্তা আছে আৰু পুনৰ কেনেধৰণে মই ৰাজগুৰু ডাঙৰীয়া এতিয়া সেই সম্পৰ্কে ডিটেইলছলৈ নাযাওঁ যিহেতু এই বিষয়টোৰ সম্পৰ্কত আৰু অলপ অধ্যয়ন প্লাছ আমাৰ নিজৰ মাজতে অলপ মত বিনিময় বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তেখেত গৃহ বিভাগৰো দায়িত্বত আছে আমি অলপ ডিটেইলছ কথাখিনি আমি আলোচনা কৰিম আকৌ এদিন বহিম লাগিলে যিহেতু বিষয়টো অতি গুৰুতৰ বিষয় এটা চেঞ্চিটিভ ইছ্যু আৰু অসমৰ বাবে এখন মানে এনেকুৱা প্ৰামাণিক দলিল প্ৰস্তুত কৰা কামটো স্বাভাৱিকতে এটা জটিল কাম বহুত জটিল বহুত জটিল কাম গতিকে তথাপি আমি বিচাৰোঁ তথাপি আমি বিচাৰোঁ অসমীয়া মানুহৰ সুৰক্ষিত অসমৰ মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত সেইকাৰণে এই বিষয়টো আমি অলপ ভালদৰে আলোচনা কৰি আমি আমাৰ ক'বলগীয়াখিনি ৰাজহুৱা কৰি মই নাগৰিকপঞ্জীৰ বিষয়টো ইমানতে সামৰিছোঁ কাৰণ এই বিষয়টোত মানে বিচিত্ৰ ধৰণৰ মতামত আহি আছে গতিকে সকলোৰে মতামত শুনাটো এতিয়া আপোনাৰ দায়িত্ব হয় বৰা ডাঙৰীয়া ছয় নম্বৰ দফা অসম চুক্তিৰ ছয় নম্বৰ দফাটো এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ দফা যদিও ইয়াত ৰাজনৈতিক নিৰাপত্তাৰ কোনো হেৰি দিয়া হোৱা নাই নিশ্চিতি দিয়া হোৱা নাই তৎস্বত্তেও সাংস্কৃতিক আৰু সামাজিক দিশৰ পৰা আইনগত দিশৰ পৰা সকলো ফালৰ পৰা অসমীয়া মানুহে নিৰাপত্তা পাব বুলি ইয়াত কোৱা হৈছে এতিয়া সেই অনুসৰি আমাৰ এখন কমিটি গঠন কৰি দিয়া হ'ল কমিটিৰ ৰিপৰ্ট দিয়ে এই কমিটিৰ ৰিপৰ্ট দিয়াৰ পিছ পিছত যিবিলাক হৈ আছে আপুনি দেখি আছে কিন্তু এ সিএএ আইনখন যেতিয়া প্রবর্তন করার পূর্বে গৃহমন্ত্রী অমিত শাহে আপনার আলোচনা করেছিল আর আপনার একটা প্রতিশ্রুতি দিছিল যে ছয় নম্বর দফা কমিটি প্ৰতিবেদন হব এই আমি আখরে আখরে পালন করি এটা ক্লিপিং আমি চাই ল ক্লিপিং এটা আমি দেখাব খুঁজে আগতে বা আইন চুক্তিৰ যি ছয় নম্বৰ দফা অসমীয়া মানুহৰ যি ৰক্ষা কবচৰৰ কথা য'ত সন্নিৱিষ্ট আছে আগতে বা সমান্তৰালভাৱে কৰিব লাগে কিন্তু সেয়া সম্ভৱ নোহোৱাৰ কথা কৈছে কৈছে যে আমি যিখন কমিটি আমাৰ সদিচ্ছা থকাৰ কাৰণে তেখেতসকলে তেওঁ কৈছে যে তেখেতসকলৰ সদিচা থকাৰ কাৰণে পূৰ্বতে কোনো চৰকাৰে নকৰা এই কামটো কৰিবলৈ আঘাতত লৈয়ে এখন কমিটি কৰি দিছে বিপ্লৱ শৰ্মাৰ নেতৃত্বত গতিকে কমিটি খু সোনকালে ৰিপৰ্ট দাখিল কৰিবৰ কাৰণে ছেচনৰ আগতে কেইবাবাৰো কোৱা হৈছিল গতিকে সেয়া সম্ভৱই নাছিল আৰু এতিয়াও তেখেতে আজিও কৈছিল যে যিখিনি দিয়ে সেই সমিতিয়ে আখৰে আখৰে সেইখিনি আমি ৰূপায়ণ কৰা ব্যৱস্থা বৰা ডাঙৰীয়া সেয়া কৈছিলে গৃহমন্ত্ৰী ডাঙৰীয়াই কৈছিল আমাৰ আগত সেই কথাখিনি সেই হয় প্ৰকাশ কৰিছোঁ মই এইখিনিতে লৈছোঁ এটা বাণিজ্যিক বিৰতি চাই থাকক মেজমেহে বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে মেজমেল আৰু মেজমেলত আমাৰ মাজত উপস্থিত অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰী অতুল বৰা ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া বিৰতিলৈ যোৱাৰ পূৰ্বে আপোনাৰে বাইট এটা আপোনাক মই দেখুৱাইছিলোঁ অমিত শ্বাহৰ লগত কথা পাতি আপুনি আহি পেলাই কৈছিল যে ষষ্ঠ দফা কমিটিৰ প্ৰতিবেদন আখৰে আখৰে পালন কৰিব বুলি প্ৰতিশ্ৰুতি দিছিল কিন্তু ইয়াৰ পিছত তেখেতসকলে সেই ক্ষেত্ৰত কিন্তু কোনো অগ্ৰসৰ হোৱাৰ কোনো আমি হেৰি দেখিবলৈ পোৱা নাই উমান পোৱা নাই স্যার প্রথম কথা হল থার্টি ফাইভ ইয়ার্স হয়ে গেল কনস্টিউশনল সেফ সম্পর্কত আমি বহুবার অসম ছাত্র সন্থাত থাকুতেই তার পিছর পর্যায় আলোচনা হয়েছে যে আমি আসুরপা আতর আছো আমি বহুব সাজেশন দিলো অভিবর্তন পাতি পাতি স্পেশাল কতবর স্টেটাশর কথা আমি বহুত বহুখান কথা কোথা কিন্তু আগ নাবা কেও তো মই আশার অঙ্গিন দেখি যে এটিও মনে দেখ যে এইখান গভেটে মোদী ডাঙরিয়ার নেতৃত্বত গৃহ বিভাগের দায়িত্ব থাকা মন্ত্রী অমিত শাহ ডাঙরিয়ায় কিনা করব কোবো খুব খুলা খুলিকো কিন্তু মানে যে দেখিছিলোঁ দেখিছিল পদক্ষেপ এটা স্টেপ এটা লৈছিল জাস্টিস বিপ্লব শৰ্মাৰ নেতৃত্বত এখন কমিটি করে দিছিল পিছত আমি এই তেখেত গুৱাহাটীলৈ আহোঁতেও মাজতে কভিডৰ কাৰণে এটা আলাপ গেপ গ্যাপ হয়েছে থকা নাই পৰিলে গতিকে এই বিষয়বোৰ আকৌ আলোচনা কৰিব লাগিব কিন্তু নিজৰ মাজতে আমিও আমাৰ চৰকাৰখনে বহি এই সম্পর্কে যথেষ্টখিনি আলোচনা করবল আছে বলে মানে ভাবো গতকাল আলোচনা করে আমি আমি আগবাড়িম ডেফিনেটলি তো আজির দিন মানে অত্যা অধিক কথা ইয়াত আগবাড়ি খোঁজা নাই বুঝছো কারণ সেইকাৰণে খোজা নাই ত' ময়ো ভিতৰতে ইয়াৰ আৰু অলপ ভালকৈ সোমাই যাব দীৰ্ঘদিন ধৰি এই বিষয়টো যিহেতু বেলেগেই চোৱা চিতা খোজাইছিলে গতিকে সেই বিষয়টোত আজিয়ে মই অত্যুৎসাহী হৈ কিবা এটা হৈ বহুতখিনি কথা কৈ দিয়াটো নিশ্চয় সমীচীন হ'ব কাৰণ বাস্তৱটো দেখি আছোঁ আজি ইমান বছৰে বেলেগ বেলেগ ক'ৰবাত গৈ থাকে গৈ থাকে ক'ৰবাত এটা বাধা আহি যায় ব্ৰেক এটা আহি যায় বাধা এটা আহি যায় গতিকে গভমেণ্ট অফ ইণ্ডিয়াতো মই দেখিছোঁ পলিটিকেল লেভেলৰ চিন্তা চৰ্চা এক ধৰণৰ হয় বুৰকেটছৰ চিন্তা চৰ্চা এক ধৰণৰ হয় পাৰ্টিবিলাকৰ বেলেগ বেলেগ অপিনিয়ন থাকে আকৌ যদি কেতিয়াবা হাং পাৰ্লামেণ্ট হয় তেতিয়াও তেতিয়াতো আৰু বেলেগ ধৰণৰ হয় কাৰণ আমাৰ চৰকাৰ থাকোঁতেও অসম গণ পৰিষদৰ ইয়াত চৰকাৰ আছিল আপুনি জানে সেই চৰকাৰ থাকোঁতে অসমৰ সাংসদ গৈ কেন্দ্রীয় সরকার মন্ত্রী হয়েছে সে আপনি জানে আর আমার সরকার এটা যথেষ্ট নেতৃত্ব কেন্দ্রীয় সরকার পুল আছিল হ্যাঁ আছে পাওয়ারফুল থাকা সত্ত্বেও আর আমার ল মিনিষ্টারও আসে আপনি সেটাও আমি কিছু কাম আমি সেই সময় করবলে সক্ষম হওয়া নাই গতি কোন ক্রুটি বিস্তুতি থাকি গেছে টেকনিক্যাল প্রবলেম থাকি গেছে ক্রুটি বিস্তুতি থাকি গেছে যার ফলত হয়তো অসমৰ মানুহে আশা কৰা ধৰণে বা আমি আশা কৰা ধৰণে আমি ৰিজাল্ট গৈ পোৱাগৈ নাই অসমৰ মানুহে ৰিজাল্ট বিচাৰে ৰিজাল্ট কিদৰে উলিয়াব পাৰি হয় অলপ ব্ৰেইন ষ্টমিং চেচনৰ প্ৰয়োজন আছে নিজৰ মাজতে এইটো এটা লং পেণ্ডিং প্ৰগ্ৰেম প্ৰব্লেম আৰু এইটো ৱান্স ফৰ অল অসমৰ মানুহে এইটো এটা ছেটলমেণ্ট হোৱাটো বিচাৰে আৰু ময়ো ময়ো বিচাৰোঁ মই এজন প্ৰাক্তন সৈনিক হিচাপে সদৌ অসম ছাত্ৰ সন্থাৰ বা সংগ্ৰামত তেতিয়া নেতা নাছিলোঁ তলৰ পৰ্যায়তে আছিলোঁ লাগি থকা এজন সংগ্ৰামী হিচাপে আজি মই সেইকাৰণে আচুৰ নেতৃত্বৰ মনোবেদনা উপলব্ধি কৰিছোঁ মই কৈছোঁ যে আপোনালোকৰ মৰ্মবেদনা উপলব্ধি কৰোঁ আজি জাতীয় শ্বহীদসকলৰ পৰিয়ালৰ মৰ্মবেদনা উপলব্ধি কৰোঁ সেই তেনেকেতবোৰ সমস্যা এতিয়াও আছে আজি ধৰক আঠশ ষাঠিজন শহীদ হল কিন্তু আমার গভমেণ্টে ফাইভ লাক্স করে দিয়ে এটা এক্সগ্রেসিয়া সিদ্ধান্ত করলে সেইখিনিকেই মানে পোৱা পনে। কিবা কাৰণত আনট্রেস হৈ আছে গতিকে আজি সেই কথি ঠিক ঠাক ঠিকঠাক দিয়ক দিয়ে ঠিক ঠিকঠাক কৰি দিয়ক নিৰ্যাতিতসকলক ঠিক ঠিকঠাক কৰি দিয়ক এই কথাখিনি প্রিলিমিনেরী যিখিনি কাম কাজ বাকি এই আপুনি আপনি যা ইস্যুত আনি আছে যে অত্যন্ত চুক্তিখনৰ গুৰুত্ব মানে গুৰুত্বপূৰ্ণ ইছ্যু গুৰুত্বপূৰ্ণ অংশ গতিকে এই ইছ্যুবিলাক সম্পৰ্কত আৰু অলপ মই ভাবোঁ যে আলোচনাৰ প্ৰয়োজন আছে আমাৰ সকলো পক্ষৰ আন্দোলনকাৰী চৰকাৰ সকলোৰে লগত এটা আলাপ আলোচনাৰ এইখিনিতে লৈছো ক্ষণিক বাণিজ্যিক বিৰতি চাই থাকক বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ মেজবেলৰ মজিয়ালৈ আৰু মেজবেলত আমাৰ মাজত আজি উপস্থিত অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰা অতুল বৰা ডাঙৰীয়া আমি বিৰতিৰ পূৰ্বে এন আৰ চি আৰু ষষ্ঠ দফা কমিটিৰ প্ৰতিবেদন আৰু ইয়াৰ পৰৱৰ্তী অৱস্থাৰ কথা আলোচনা কৰিছিলোঁ অসম চুক্তি লাগিলে যেনেকুৱাই নহওক কিয় বা অসম চুক্তিৰ ৰূপায়ণৰ চেহেৰাটো যেনেকুৱাই নহওক কিয় ভৱিষ্যতৰ দিনবিলাকলৈ খিলঞ্জীয়া মানুহে বৰ আশা কৰি আছে যে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ বিধানসভা আৰু লোকসভা সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণে হয়তো খিলঞ্জীয়াৰ ৰাজনৈতিক নিয়ন্ত্ৰণ অক্ষুন্ন ৰখাত সহায় কৰিব যদিহে ইয়াক ঠিকমতে আগবঢ়া হয় এই কাৰ্যত এতিয়া অহা পাঁচ বছৰত বিধানসভা আৰু লোকসভাৰ সমষ্টিবোৰৰ পুনৰ নিৰ্ধাৰণ হ'ব আৰু অসম চুক্তিৰ লগত কিন্তু ই প্ৰত্যক্ষভাৱে জড়িত কাৰণ অস্তিত্ব ৰক্ষা আৰু ৰাজনৈতিক সুৰক্ষা এই দুয়োটাই অসমীয়া মানুহৰ মূল উদ্দেশ্য আছিল খিলঞ্জীয়া মানুহৰ মূল উদ্দেশ্য আছিল এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত আপুনি কেনেকৈ আগবঢ়াৰ কথাটো ভাবিছে চৰকাৰে চৰকাৰ এই ক্ষেত্ৰত বদ্ধপৰিকৰ কাৰণ আপুনি যিখিনি কথা উল্লেখ উল্লেখ কৰি গৈছে খিলঞ্জীয়াৰ সুৰক্ষিত ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি ডিলিমিটেশ্যনৰ প্ৰয়োজন আছে সাংবিধানিক বাধা আছিল এই কথাটো জানে ডিলিমিটেশ্যন মানে সংবিধানৰ সমষ্টিবিলাকৰ সীমা পুনৰ অঁ আৰু মানে সমষ্টি বৃদ্ধি নহ'ব সমষ্টিবিলাকৰ সমূহ পুনৰ নিৰ্ধাৰণ হ'ব আৰু সেইটোৰ জৰিয়তে তাৰমানে যিখিনি সংখ্যা আছে একেটাই থাকিব সংখ্যা একে থকা মানে তাৰ ভিতৰতে অঁ হয়তো টুৱেণ্টি নাইনলৈকে সেয়া নহ'ব কিন্তু এই সময়ছোৱাত এইটো হ'ব আৰু এইটো ঠিক ঠাককে কৰিবলৈ

বাধ্যবাধকতা আছে গতিকে এইটো হ'লেও মই ভাবোঁ যে আমি আশা কৰিব পাৰোঁ মানে আপুনি দুহেজাৰ ঊনত্ৰিছলৈকে আপুনি সংখ্যা বৃদ্ধি কৰিব নোৱাৰে হয় হয় গতিকে মই জনামত হয় হয় আচ্ছা এতিয়া যিটো সংৰক্ষণ আপুনি যদি খিলঞ্জীয়াৰ কাৰণে বিশেষ সংৰক্ষণৰ ব্যৱস্থা কৰে যিটো ছয় নম্বৰ দফা কমিটিৰ ৰিপ'ৰ্টত কোৱা হৈছে সেই সংৰক্ষণৰ ব্যৱস্থাটো কিন্তু অকণমান জটিল হৈ পৰিছে মই এই ক্ষেত্ৰত তেতিয়া তেখেত স্বাস্থ্য মন্ত্ৰী আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে এটা সাক্ষাৎকাৰত কি কৈছিল মই আপোনাক এবাৰ দেখুৱাব খুজিছোঁ ডক্টৰ শৰ্মাই সেই সময়ত ছয় নম্বৰ দফা কমিটীৰ ৰিপৰ্টৰ ওপৰত মন্তব্য কৰিছিল শৰ্মা ডাঙৰীয়া আমি আলোচনা কৰিছিলোঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত তাত আপুনি এটা কথা কৈছিল যে আহোম কমিউনিটিৰ কিছু কিছুসংখ্যক নেতাই এটা লাৰ্জ হাৰ্ট প্ৰদৰ্শন কৰিছে য'ত অসমীয়াৰ কাৰণে যদি সংৰক্ষণ হয় তেনেহ'লে তেওঁলোকে আৰু বেছি লাগি নাথাকে অসমীয়াৰ কাৰণে সংৰক্ষণৰ কিবা প্ৰক্ৰিয়া আৰম্ভ হৈছে নেকি এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিল যথেষ্টখিনি আগবাঢ়ি গৈছিল কিন্তু যিখন কমিটি কিন্তু তেওঁলোকৰ বহুখিনি ৰিকমেণ্ডেশ্যন আহিলে যিখিনি সংবিধানৰ বৰ্তমান ধাৰাবিলাকৰ লগত কনফ্লিক্ট আহি যায় তেওঁলোকৰ টাৰ্মছ অঞ্চ আপোনালোকে ঠিক কৰি দিয়া নাছিল জানো তেওঁলোকক ইয়াত বহুত কথা ক'ব লাগিব তেওঁলোকক আমি এসময়ত আমি কৈছিলোঁ যে আপোনালোকে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ লগত আলোচনা কৰি কিমানখিনিলৈ সংবিধানে এলাও কৰে কিমানখিনিলৈকে আমি যাব পাৰোঁ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে তেওঁলোকক এটৰ্নি জেনেৰেলৰ লগতো বহাই দিয়াৰ কাৰণে প্ৰস্তাৱ দিছিল কিন্তু সেই সময়ত চি আন্দোলন চলি থকাৰ কাৰণে তেখেতসকলে ভয় খালে বা তেওঁলোকৰ বিবেকে নক'লে বা আন কিবা কালেক্টিভ অপিনিয়ন হওক তেওঁলোকে কেন্দ্ৰ চৰকাৰৰ লগত আলোচনা কৰি এই ৰিকমেণ্ডেশ্যনটো নবনালে তিনিটা ষ্টেক হোল্ডাৰ আছিল ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভমেণ্ট এণ্ড কমিটি আন্দোলনকাৰী পক্ষসমূহৰ কথা তেওঁলোকে শুনিলে ষ্টেট গভৰ্ণমেণ্টৰ লগতো বহুত আলাপ আলোচনা হ'ল কিন্তু কেন্দ্ৰীয় চৰকাৰৰ লগত তেওঁলোকৰ বহুত বেছি আলোচনা নহ'ল বা সেই সময়ত চি এ এখন আহি যোৱাৰ কাৰণে তেওঁলোকে অলপমান ইচস্ততাও প্ৰকাশ কৰিলে ফলত তেওঁলোকৰ বহুত ৰিকমেণ্ডেশ্যন অলপ উচ্চতম ন্যায়ালয়ৰ যিবিলাক গাইডলাইন আছিলে যে ফিফটি পাৰ্চেণ্টৰ ওপৰত ক'তো তেওঁলোকে এশৰো কথা কৈ দিলে আশীৰ কথা কৈ দিলে ইনাৰ লাইনৰ কথা ক'লে যি ইনাৰ লাইন অসমৰ স্বাৰ্থৰ কাৰণে কেতিয়াও প্ৰপাৰ নহয় এই কথাখিনি কোৱাৰ পিছত তেওঁলোকে নিজে এটা ক্লজ দিলে যে আমি যদিও এইবোৰ কথা কৈছো ৱেডাৰ এই কথাবিলাক আইনৰ লগত তাক কেনেকৈ সংগতি কৰিব পৰা যায় এখন আৰু কমিটি আপোনালোকে গঠন কৰক আৰু এই গোটেই পৰামৰ্শখিনি ৰূপায়ণ কৰাৰ ক্ষয়ত মই আপোনাক সময় ল'ব খুজিছোঁ যে তেখেতে কৈছে যে ছয় নম্বৰ দফা কমিটিখনে কিছুমান এনেকুৱা ৰিকমেণ্ডেশ্যন দিলে যিবিলাক আচলতে সংবিধানসন্মত বা আইনসন্মত নহয় তেওঁ কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ লগত যিখিনি এই সম্পৰ্কে আগতীয়া আলোচনা হ'ব লাগিছিল সেইখিনি হোৱা নাই হোৱা নাই আৰু দ্বিতীয়তে কৈছে তেওঁলোকে লগাই দিছে ছয় নম্বৰ দফা কমিটিয়ে যে আমি এইখিনি দিলোঁ ইয়াৰ লগত এতিয়া আইনৰ লগত সংগতি ৰাখি তোমালোকে কেনেকৈ ইমপ্লিমেণ্ট কৰা সেইটো তোমালোকে কৰি লোৱা এতিয়া আপোনাৰ কাৰ্যসূচীটো কেনেকুৱা হ'ব যদি আপুনি খিলঞ্জীয়াৰ কাৰণে বিশেষ ব্যৱস্থা ল'ব লগা হয় তেতিয়াহ'লে ছয় নম্বৰ দফা কমিটিৰ আধাৰত ল'ব নে আপুনি নিজাববীয়াকৈ চিন্তা কৰিব কাৰণ আপোনালোকৰ মই আগতেই মই কিছুমান বিষয় সম্পৰ্কত আজি মই অধিক কথা ক'ব খোজা নাই মই ষ্টাডি কৰি আছো আৰু এই সম্পৰ্কে আমি আমাৰ মাজতে অলপ অধিক আলোচনা কৰিব লাগিব ত' যিটো কৰিলে ভাল হয় আৰু যিটো বাস্তৱত সম্ভৱ হ'ব যিটো কৰিলে লাভ হ'ব সেই কামটোৱে কৰিব লাগিব যাৰ কথা ভাবিছোঁ যাৰ সুৰক্ষাৰ কাৰণে অসম আন্দোলন হৈছিল সেইসকলৰ কথাটো চিন্তা কৰিবই লাগিব সেইসকলৰ স্বাৰ্থতে কাম কৰিব লাগিব এতিয়া আপোনাৰ আপোনাৰ ধাৰণাৰে অসম চুক্তিৰ যিটো ছয় নম্বৰ দফা যাত য'ত যিখিনি সুৰক্ষাৰ কথা কোৱা হৈছে সেই সুৰক্ষাখিনিয়ে খিলঞ্জীয়াৰ সুৰক্ষা চিৰদিনৰ বাবে নিশ্চিত কৰিব পাৰিব বুলি আপুনি ভাবে প্ৰথম কথা কেনেকৈ সেইখন দিব সেইটোৰ ওপৰতে নিৰ্ভৰ কৰিব তাৰ তাত কি কি থাকিব সেটো উপরে নির্ভর করব ওকে আজি মানে বিখয়টো মানে নজনা কই বা নুহুমা কই সে কথাটো কোয়াটো সম্ভব ন হবো আজি উচিত নহব উচিত নহব হবো উচিত নহব হবো এইখিনতে লৈছো ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি চাই থাকক মেজমেল আহিছোঁ আলোচনাৰ শেষৰ অংশ লৈ আৰু আমাৰ মাজত আজি উপস্থিত অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰা ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি অসম গণ পৰিষদ দলৰ সভাপতিৰ হাতত আজি অসম চুক্তি ৰূপায়ণ দপ্তৰটো অৰ্পিত হৈছে ইয়াৰ পূৰ্বে দুখন চৰকাৰ আছিল প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ নেতৃত্বত দুয়োখনে অসম চুক্তিৰ ৰূপায়ণ কি কৰিলে ৰাইজে দেখি আছে এতিয়া আপোনাৰ সন্মুখত এটা বৰ ডাঙৰ চেলেঞ্জ আপুনি এখন সুকীয়া এজেণ্ডা থকা এটা দলৰ লগত মিত্ৰজোঁটত চৰকাৰ কৰিছে আপোনাৰ পথ কণ্টকাকীৰ্ণ আপোনাক এই দায়িত্বটো দিছে আৰু এনে এটা দলক দিছে যিটোৱে ধৰ্ম নিৰপেক্ষতাৰ ধ্বজা সদায় ওপৰত ৰাখিছে গতিকে এনে সময়ত আপুনি ইনক্লুচিভিটি ৰাখি বা ধৰ্ম নিৰপেক্ষ চৰিত্ৰ অক্ষুন্ন ৰাখি অসম চুক্তিৰ কঠিন লগত সম্পৰ্ক সম্পর্ক ৰূপায়ণ কৰাৰ করার কেনেকৈ গ্ৰহণ কৰিব এইটো সম্ভৱ হবনে আপোনাৰ আপনার চাওক আমি মিত্ৰতা যেতিয়া হয় তেতিয়াতো স্বাভাৱিকতে আপুনি দেখিছে যে বুজা তাত থাকে বিভিন্ন ইস্যুত বিভিন্ন ইস্যুত আজি ভাৰতীয় জনতা পার্টির এটা আদৰ্শ আছে অসম গণ পৰিষদৰ আদৰ্শ আছে আৰু আপুনি ঠিকেই কৈছে অসম গণ পৰিষদ দল এটা ধৰ্ম নিৰপেক্ষ দল কিন্তু কংগ্ৰেছে কি কৰিছে আমি দেখি আছো তো নামত ধৰ্ম নিৰপেক্ষ কামত কিন্তু নহয় গতিকে এনেকুৱা ধৰণৰ ৰাজনীতি যোৱা সময়ছোৱাত আমি সকলোৱে দেখিছোঁ বাস্তৱ পৰিস্থিতিও দেখিছোঁ গতিকে বাস্তৱ সমাধানৰ কাৰণে আমি বাস্তৱ ধৰ্মী সমাধানৰ কাৰণে আমি চিন্তা কৰিব লাগিব আৰু সেইকাৰণে তো দায়িত্ব লৈছোঁহে আপোনাৰ লগতো আমি আৰু কথা পাতিবলৈ আছে কথা পাতিম ক'বলগীয়াখিনি ৰাজহুৱা কৰিম গতিকে আমি অধিক এই সম্পৰ্কত মুখ্যমন্ত্ৰী ডাঙৰীয়া চৰকাৰৰ অন্যান্য মন্ত্ৰীসভাৰ সদস্য এই বিষয়ৰ লগত দীৰ্ঘদিন ধৰি জড়িত থকা ব্যক্তি সকলোৰে লগত আলাপ আলোচনা কৰি এটা সমাধানৰ বাট আমি নিশ্চয় উলিয়াব লাগিব কাৰণ এইটো দীঘলীয়া দিনৰ কাৰণে এইটোক লৈ আমি ৰাজনীতি কোনেও কৰি থকাটো আমি নিবিচাৰোঁ বা নহয় জানো এইটো মানে সমাধান অসমৰ মানুহে বিচাৰিছে মনত দুখ আছে বেদনা আছে গতিকে কিবা এটা কৰিব লাগিব মই কৈছোঁৱেই যেতিয়া ইচ্ছা থাকে তেতিয়া ৰাস্তাও থাকে আৰু মই দেখিছোঁ যে মুখ্যমন্ত্ৰীগৰাকীৰ ওপৰত বহু কথা নিৰ্ভৰ কৰিব আৰু তেখেতে নিজেই সদিচ্ছা প্ৰকাশ কৰিছে এই বিষয়টোৰ ওপৰত গতিকে ইয়াৰ কাৰণে মই ভাবোঁ যে অলপ আমাৰ সময়ৰ হয়তো প্ৰয়োজন হ'ব সময়টো আপুনি দেখিলেই কিমান দীঘলীয়া সময়ৰ প্ৰয়োজন হৈছে গতিকে আমি ঘপককৈ কাইলৈ পৰহিলেই কিবা এটা কৰিব পাৰিম বা ভাবিলেই যে কিবা এটা কথা হ'ব তেনেকুৱাও নহয় তেনেকুৱা কথা নহয় গতিকে ইয়াত বহুত অসুবিধাও আছে সাংবিধানিক বাধ্যবাদৰ কথা কথাও আছে যিবোৰ কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেতিয়াই তেতিয়াই কৈছে এতিয়া তেখেত মুখ্যমন্ত্ৰীৰ দায়িত্বটো আছে গতিকে কথাখিনি আমি আলাপ আলোচনাৰ মাজেৰে মোৰ দৃঢ় বিশ্বাস যে নিশ্চয় এনেকুৱা কোনো কথাই নাই যাৰ সমাধানৰ কোনো ৰাস্তা নাই তেনেকুৱাটো হ'ব নোৱাৰে হয় ও ও ওচোন মোৰ অন্তিম প্ৰশ্ন আপোনালৈ গোটেই প্ৰক্ৰিয়াটো তিনিটা অংশ এটা হ'ল নিৰ্ভেজাল খিলঞ্জীয়া মানুহ এটা অংশ হ'ল এসত্তৰ চনৰ পূৰ্বে অহা লোকসকল আৰু এটা অংশ হ'ল এসত্তৰ চনৰ পিছত অহা লোকসকল এসত্তৰ চনৰ পিছত অহা লোকসকলে আপোনাৰ পৰা একো বিচৰা নাই কাৰণ আপুনি ইতিমধ্যে ঘোষণা কৰি থৈছে যে এসত্তৰ চনৰ পিছত অহা মানুহক আপুনি নাৰাখে কিন্তু এসত্তৰ চনৰ পূৰ্বে অহা লোকসকলে বহু ৰাজনৈতিক দলৰ ওপৰত আস্থা হেৰুৱাই পেলাইছে তেওঁলোকে কোনো ন্যায় আশা কৰা নাই কিন্তু অসম গণ পৰিষদ দলটোৰ ওপৰত কিছু আস্থা এতিয়াও অক্ষুন্ন আছে বা বিশ্বাস ৰাখিছে চুক্তি ৰূপায়ণৰ সময়ত বা চুক্তি ৰূপায়ণৰ প্ৰক্ৰিয়াটোত এই মানুহখিনিলৈ আপোনাৰ কি মেসেজ পাৰে কি বার্তা মইতো মতো যে মই কোনো পক্ষ বা কোনো হেৰি কথা মানে পৰা কাৰোবাক বঞ্চিত কৰাৰ কথা মই কোৱা নাই বা কথাটো ভাবিব নোৱাৰোঁ গতিকে এই কথাবিলাকৰ জবাব দিব পৰা হম আৰু কিছুদিন সময় দিও দিয়ক তাৰপিছত কথাখিনি স্পষ্টকে অধিক স্পষ্টকে মই ভাবোঁ যে মই ক'ব পাৰিম বহুত ধন্যবাদ হয় বহুত ধন্যবাদ বিষয়টোৰ লগত বহুত দিন ধন্যবাদ জড়িত হৈ আছোঁ বিষয়টো সম্পৰ্কে অৱগতই গোটেইখিনি দেখিছোঁ শুনিছোঁ ইনভলভ আছোঁ গতিকে ৰাস্তা ডেফিনেটলি ওলাব মই ভাবোঁ তো আপোনাকো ধন্যবাদ জনাইছোঁ আজিৰ দিনটোত বাবে কোৱাটো সম্ভৱ নহবও পাৰে গতিকে আপোনাক মই অলপ দিনৰ পিছতে যেতিয়া আপুনি সকলো বুজি উঠিব আমি মেজমেলত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইমান এটা ধন্যবাদ ধন্যবাদ ৰাজগুৰু দাদা